স্বাগতম জানাইছো আৰু ষ্টুডিঅত মই নব গগৈ। এই মুহূৰ্তত লৈ আহিছো ৰাজনীতিৰ এটা বিশেষ খবৰ। সমাগত লোকসভা নিৰ্বাচন আৰু তাৰ পূৰ্বে দেখিবলৈ পোৱা গৈছে এতিয়া কংগ্ৰেছত পুনৰ মুখ্যম আঘাত। এজনৰ পিছত এজন নেতাই কংগ্ৰেছ দল ত্যাগ কৰিছে আৰু পুনৰবাৰ বহু সংখ্যক কংগ্ৰেছ কৰ্মীয়ে এবাৰ কংগ্ৰেছ দল ত্যাগ কৰি বিজেপিত যোগদান কৰা পৰিলক্ষিত হৈছে। এসময়ত কংগ্ৰেছৰ দুৰ্গ হিচাপে খ্যাত গহপুৰত এবাৰ কংগ্ৰেছ দল ত্যাগ কৰি বিজেপিলৈ ধাৱমান হৈছে বহু সংখ্যক কংগ্ৰেছ কৰ্মী। আমি সবিস্তাৰে জনোৱাৰ চেষ্টা কৰিম যে গহপুৰৰ বিধায়ক উৎপল বৰাৰ উপস্থিতিত এনেদৰে এটা একাংশ প্ৰাক্তন কংগ্ৰেছ কৰ্মীয়ে বিজেপি দলত যোগদান কৰা দেখিবলৈ পোৱা গৈছে। এসময়ত কংগ্ৰেছৰ দুৰ্গ হিচাপে খ্যাত আছিল এই গহপুৰ সমষ্টি। বুথ মণ্ডল পৰ্যায়ত প্ৰতিদিনে চলিছে এতিয়া বিজেপিত যোগদান কাৰ্যসূচী আৰু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে লোকসভা নিৰ্বাচনৰ পূৰ্বে গহপুৰ কংগ্ৰেছত ব্যাপক খহনীয়া। কংগ্ৰেছক মুখ্যম আঘাত হানি এনেদৰে এতিয়া বিজেপিত যোগদান কৰিছে একাংশ লোকে। গেৰুৱা বসন পিন্ধা পৰিলক্ষিত হৈছে। আমি কিছু দৃশ্যাংশ দেখুৱাইছোঁ। গহপুৰৰ বিধায়ক উৎপল বৰাৰ উপস্থিতিত বা নেতৃত্বত একাংশ লোকে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে। দৃশ্যাংশ মন কৰক, গহপুৰৰ বিধায়ক উৎপল বৰাৰ উপস্থিতিত বিজেপিত বৃহৎ যোগদান কাৰ্যসূচী। বুথ মণ্ডল পৰ্যায়ত প্ৰতিদিনে চলিছে এনেদৰে এতিয়া বিজেপিত যোগদান কাৰ্যসূচী আৰু এসময়ত কংগ্ৰেছৰ দুৰ্গ হিচাপে খ্যাত আছিল এই গহপুৰ সমষ্টি আৰু গহপুৰ বিধানসভা সমষ্টিত এনেদৰে পুনৰবাৰ দেখিবলৈ পোৱা গ'ল লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত কংগ্ৰেছ দল ত্যাগ কৰি বিজেপিলৈ ধাৱমান হৈছে একাংশ লোক। মন্তব্য আছে, কিছু মন্তব্য আমি শুনোৱাৰ চেষ্টা কৰিম। মাইনু দাস, শুভেশ্বৰী বৰা, আজি আমাৰ প্ৰায় ষাঠিগৰাকী ভাৰতীয় জনতা পাৰ্টীক কংগ্ৰেছ দলৰ পৰা যোগদান কৰিছে আৰু সকলোতকৈ গুৰুত্বপূৰ্ণ কথা, এটা সময়ত কংগ্ৰেছ দলৰ সভাপতি এইখন গাঁৱতে আছিল। আমি গাঁও হিচাপেহে কৈছোঁ, আজি ডাঙৰ সভা নহয়। এই গাঁওখনত আজি আমি 95% মানুহ আজি ভাৰতীয় জনতা পাৰ্টীত চাবলৈ গৈছে, য'ত ৰিপুণ বৰা ডাঙৰীয়াই তেখেতৰ জন্ম গাঁও বৰিগাঁও, গহপুৰ বৰিগাঁও। তেখেত এতিয়া তৃণমূল কংগ্ৰেছত আছে আৰু এইখন গাঁৱৰ ৰাইজ তথা চেঙাইগাঁওবাসী ৰাইজে আজি অনুভৱ কৰিছে যে ভাৰতীয় জনতা পাৰ্টীৰ বিকল্প ভাৰতবৰ্ষত নাই। এইকাৰণেই নাই, ভাৰতীয় জনতা পাৰ্টীৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আজি ভাৰতৰ প্ৰতিখন ৰাজ্যত, প্ৰতিটো অঞ্চলত উন্নয়নৰ ধাৰা বিয়পি পৰিছে আৰু সবকা সাথ, সবকা বিকাশ, সবকা বিশ্বাস যিটো প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ নাৰা, সেই নাৰাটো আজি প্ৰতিফলিত হৈছে ভাৰতবৰ্ষৰ চুকে কোণে, য'ত আজি জল জীৱন মিছনৰ পানীৰ ব্যৱস্থা, পাহাৰৰ ওপৰতো আজি পানী খাবলৈ পাইছে, নৰ্থ ইষ্টৰ প্ৰতিখন পাহাৰীয়া অঞ্চলত আজি পানীৰ বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা হৈছে, প্লেইনছত খোৱা পানীৰ ব্যৱস্থা হৈছে, আজি আয়ুষ্মান ভাৰতৰ দ্বাৰা আজি 500,000 টকা বিনামূলীয়া চিকিৎসাৰ সুবিধা পাইছে, আজি স্বাস্থ্যৰ ক্ষেত্ৰত জন ঔষধি কেন্দ্ৰৰ জৰিয়তে বিনামূলীয়া কম মূল্যত আজি ঔষধ খাবলৈ পাইছে দুখীয়া ৰাইজে, আজি স্বাস্থ্যৰ ক্ষেত্ৰত যদি অসমৰ, ভাৰতবৰ্ষৰ প্ৰতিটো ছেক্টৰত ছ'চিয়েল ৱেলফেয়াৰ কওক, বিভিন্ন ডিপাৰ্টমেণ্টবিলাকক কওক, আজি সামাজিক সুৰক্ষাৰ ক্ষেত্ৰত, আৰ্থসামাজিক উন্নয়নত আজি ভাৰতবৰ্ষই প্ৰগতিৰ দিশত আগবাঢ়িছে আৰু অসমত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত অসমৰ প্ৰতিখন জিলাত আজি মেডিকেল কলেজ হ'বলৈ গৈ আছে স্বাস্থ্যৰ ক্ষেত্ৰত। আজি বিশ্বনাথ জিলাত অহা বছৰৰ পৰা আমি মেডিকেল কলেজ পাম, গহপুৰত 100-bedded আমি হস্পিটেল পালোঁ, ICU bed পালোঁ 10খন, এইবাৰ ঘাইগাঁৱত আমি 6খন ICU bedৰ সৈতে আমি 50খন বিছনাযুক্ত আমি বিছনা আজি হস্পিটেল পাইছোঁ। এইবিলাক গহপুৰৰ উন্নয়ন। আমি 16 চনৰ আগত গহপুৰৰ উন্নয়ন আৰু আজিৰ উন্নয়নৰ মাজত পাৰ্থক্য ৰাইজে বুজি পাইছে। 16 চনৰ আগত কিমানখিনি উন্নয়ন হৈছিল আৰু 16 চনৰ পিছত গহপুৰৰ সামগ্ৰিক উন্নয়ন কি হৈছে, সামাজিকভাৱে, সামগ্ৰিকভাৱে, এই কম্পেৰিজনত আজি গহপুৰীয়া ৰাইজ আজি ভাৰতীয় জনতা পাৰ্টীত চামিল হ'বলৈ গৈ আছে আৰু এই চামিলে মই ভাবিছোঁ এইবাৰ ইমান সুন্দৰ ৰিজাল্ট কৰিব গহপুৰত, আপোনালোকে নিউজৰ সেইদিনাখন ভালকৈ বজাবলৈ সুবিধা পাব। অমিত শ্বাহ আহিব, কি কাৰ্যসূচী থাকিব? অমিত শ্বাহ ডাঙৰীয়া আমি 1 বজাত সভাস্থলীত আহি পাবহি বুলি আমি আশা কৰিছোঁ, 1-2 বজাৰ ভিতৰত। আৰু অমিত শ্বাহ ডাঙৰীয়াই আৰু 3খন, 2খন সভাত ভাগ ল'ব।
আমার এইখন সভাত ভাগ লওয়ার পিছত তেখেতে হলেঙ্গি এয়ারপোর্টের পর বিদায় লব। গতিকে আমি ইয়াতে মূল নির্বাচনী প্রচার যত মাননীয় মুখ্যমন্ত্রী ডাঙরিয়া থাকিব, বিশিষ্ট নেতাসকল থাকিব, নেতৃস্থানীয় ব্যক্তিসকল থাকিব, আর গহপ আজি শহীদ নগরী গহপুরের কারণে এক গৌরব কথা। আমি 1,00,000 মানুষের টার্গেট আমি রাখিছো, আজি মই ভাবিছো 1,00,000 পার হব পারে। গতিকে 1,00,000 ওসর আমি আশা করছো আর এই এইখন সভায় আমার রিজাল্ট ওলাই যাব, শোণিতপুর লোকসভা সমষ্টির রিজাল্ট ফলাফল গম পাই যাব।